টোপনিৰ পৰা জল্দি উঠি কিনে আমি ওলালোঁ আৰু এয়া চাওকচোন কিমান ধুনীয়া বিল্ডিংছ কেইটা ভাল লাগিছে না আৰু ইয়াত অকণমান ৰখিলোঁ আৰু এয়া চাব পাৰে আমি যি তলত গাড়ী গৈ আছে সৰু চাব পাৰিছেনে তাৰ পৰাহে আমি আহিলোঁ অকণমান দূৰত আৰু বহুত ওপৰত উঠিব লাগিব আৰু ইয়াত ৰখাৰ কাৰণ হৈছে চিপ চকলেট এইবিলাক ল'বৰ কাৰণে কাৰণ ওপৰত বহুত দাম হয় ড্ৰাইভাৰ দাদাই কৈছিল আৰু অক্সিজেনৰ যিহেতু কম অক্সিজেনৰ লেভেলটো কম আৰু সেইকাৰণে কিবা কিবি চবাই থাকিব লাগে আৰু চাওকচোন বহুত মানুহে ইয়াৰ পৰা লৈ আছে মানে তলৰ পৰাই লৈ যায় বেছিভাগ ওপৰত দাম বেছি আৰু কি ক'ম ইমান ৱেডাৰটো ইমান ধুনীয়া কি ক'ম আৰু কাণ দুটা যে মোৰ বন্ধ হৈ গৈছে মানে ওপৰত গৈ আছে কাণ দুটা বন্ধ হৈ গৈছে সেইকাৰণে মাফলাৰে মূৰত লৈ ল'লোঁ আৰু ৰাস্তাটো ইমান ধুনীয়া আৰু চাওকচোন কুৱাশা মানে কি ক'ম আৰু ৱেডাৰ চেঞ্জ হৈয়ে থাকে ইয়াতে বৰষুণ দি আছে ইয়াতে মানে কুৱাশা ইয়াতে অকণমান ক্লিয়াৰ চব চাব পাৰি চাওকচোন কিমান ধুনীয়া ৰাস্তা